নমস্কাৰ দৰ্শক সকল, আপোনালোক সকলোকে আখল ঘৰলৈ পুনৰ স্বাগতম জনালোঁ। আজি মই ঢেৰুৱা খাৰ বনাবলৈ ওলাইছোঁ। অলপ মূলা বজাৰৰ পৰা কিনি আনিছিলোঁ, পাতখিনিও লাগি আহিছিলে, পাতখিনি বুঢ়া হৈছে, অলপ ফ্ৰেছ হৈ আছে, গতিকে মই ভাবিলোঁ পেলাই দিয়াতকৈ এইখিনি ঢেৰুৱা খাৰ বনাওঁ। খাৰ বনাবলৈ আমাক খাৰ লাগিব, তাৰ কাৰণে মই কলখাৰ লৈছোঁ। আগতেই মই কলখাৰখিনি প্ৰিপেয়াৰ কৰি থৈছোঁ। এটা বাতিত মই কলখাৰখিনি আপোনালোকক উলিয়াই দেখাইছোঁ। এই খাৰ শাকখনৰ কাৰণে মই আৰু এটা স্পেচিয়েল ইনগ্ৰিডিয়েণ্ট লৈছোঁ, সেয়া হৈছে মোৰ শুকাই থোৱা পুঠি মাছ। এই পুঠি মাছখিনি মই বিহলঙনি দি ধোৱা চাঙত শুকোৱা হয়, গতিকে এই পুঠি মাছখিনি এতিয়া খাই প্ৰায় শেষেই হৈছেগৈ। যি আছে তাৰপৰাই মই অলপ এই খাৰ শাকখনত দিবলৈ ওলাইছোঁ। মোৰ শুকুৱাই থোৱা পুঠি মাছখিনি একেবাৰে শেষৰখিনিহে আছেগৈ, গতিকে তাত কাঁইটৰ পৰিমাণ অলপ বেছি আছে। আপোনালোকে ভিডিঅ'টোত দেখিছে কাঁইটৰ পৰিমাণবোৰ অলপ বেছি, গতিকে মই এখন কাপোৰত অলপ পুঠি মাছ এনেকৈ এটা বান্ধি টোপোলা কৰিহে খাৰ শাকখনত দিবলৈ ওলাইছোঁ। মই আপোনালোকক ভিডিঅ'টোত দেখাইছোঁ কেনেকৈ কাপোৰখনত মই মাছখিনি বান্ধি লৈছোঁ, চাওকচোন। এতিয়া মই এখন কেৰাহী জুইত পাতি লৈছোঁ আৰু তাতে কাটি লওঁ মূলা শাকখিনি দি কম জুইতে 3-4 মিনিটমান সিজাই লৈছোঁ। 3 মিনিটৰ পিছত মই মূলা শাকখিনি চেক কৰিছিলোঁ, মূলা শাকৰ পৰা পানী ওলাইছে। এনেদৰে মই কম জুইতে যেতিয়ালৈকে পানীখিনি শুকাই নাযায় সিজাই থাকিম। অলপ সময় সিজোৱাৰ পিছত শাকৰ পানীবোৰ শুকাই গৈছে, এনেকুৱাতে মই অলপ গৰম পানী ঢালি দিছোঁ। এতিয়া মই প্ৰয়োজন অনুসৰি অলপ ইয়াতে নিমখ দি দিছোঁ আৰু 2টা কেঁচা জলকীয়া কাটি শাকখনত দি দিছোঁ। পুনৰ এতিয়া মই ঢাকন মাৰি শাকখন উতলাই ল'বলৈ লৈছোঁ। এয়া মোৰ শাকখন উতলিছে, এনেকুৱাতে মই খাৰখিনি ইয়াত ঢালি দিছোঁ। খাৰৰ পৰিমাণটো ডিপেণ্ড কৰিব খাৰখিনি কিমান ষ্ট্ৰং হয় তাৰ ওপৰত। এতিয়া মই কাপোৰে টোপোলিয়াই লোৱা মাছখিনিও ইয়াতে দি দিছোঁ। মাছৰ টোপোলাটো মই শাকেৰে ঢাকি দিবলৈ চেষ্টা কৰিছোঁ। প্ৰয়োজন হ'লে মই অকণমান গৰম পানী ঢালি দিম, তাৰপিছত পুনৰ ঢাকন মাৰি শাকখন মই সিজিবলৈ দিম। ঢেৰুৱা শাক যিহেতু যথেষ্ট সময় লাগে সিজিবলৈ। মাজে মাজে মই শাকখন চেক কৰিছোঁ যাতে পানীখিনি একেবাৰে শুকাই নাযায় আৰু মাছৰ টোপোলাটো অকণমান লুটিয়াই বগৰাই দিছোঁ। এনেদৰে মই মাছৰ টোপোলাটোৰ সৈতে প্ৰায় 10 মিনিটমান শাকখন সিজাই ল'লোঁ। তাৰপিছত মই মাছৰ টোপোলাটো উঠাই থ'বলৈ লৈছোঁ। এতিয়া মই শাকখনত আগতে বাটি থোৱা নহৰু আদাখিনি দি দিছোঁ। নহৰু পৰিমাণ বেছি হ'ব লাগে, আদাৰ পৰিমাণ অকণমান কম হ'লে ভাল হয়। নহৰু আদা দি লোৱাৰ পিছত পুনৰ মই ঢাকন এখন মাৰি শাকখিনি প্ৰায় 5 মিনিটমান সিজাই ল'লোঁ। 5 মিনিটৰ পিছত এখন হেতাৰে মই শাকখিনি ভাঙি দিবলৈ চেষ্টা কৰিছোঁ। শাকখন মই যথেষ্ট দেৰি সিজাইছোঁ, প্ৰায় 25-30 মিনিটমান সিজাই আছিলোঁ। যিহেতু ঢেৰুৱা শাক হয় অকণমান যিমানেই সিজাওঁ লাগিলে অলপ দাঁতত খাওঁতে কেচেক কেচেককৈ বাজিবই। এতিয়া মই জুইৰ পৰা নুমুৱাই দিছোঁ। এয়া মোৰ ঢেৰুৱা খাৰ শাকখন। আপোনালোকেও এনেদৰে কাতি মাহত খাৰ বনাই খাই চাওক, কাৰণ আগতে বয়সস্থ লোকসকলে কয় যে কাতি মাহত খাৰ খাব লাগে। গতিকে শাকৰ ছিজনো হয়, ঢেৰুৱা খাৰ খায়, লাই খাৰ খায়, কবি পাতৰ খাৰ খায়, খাৰ খাব লাগে। আৰু যদি আপোনালোকৰ মোৰ ৰন্ধন প্ৰণালীবোৰ ভাল লাগিছে তেতিয়াহ'লে লাইক ছাবস্ক্ৰাইব আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব, লগতে শ্বেয়াৰো কৰিব আৰু বেল আইকনটো দবাই ৰাখিব যাতে মোৰ নেক্সট ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ পাই থাকে।